हेलो फ्रेंड्स কি খবৰ আপোনালোকৰ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আজি আকৌ আহিলো অন্য এটি ভিডিঅ'ৰ সৈতে এয়া দেখিছেনে মই হাজিকাচিক কলৈ ওলাইছো আৰু হাজবেণ্ডি দিয়া কুৰ্তিটো আজি প্ৰথম পিন্ধিলো কেনেকুৱা লাগিছে ধুনীয়া লাগিছেনে বাৰু মোক আৰু আমি ওলাইছো ভাইটি এজনৰ ঘৰলৈ দীপাংকৰ ভাইটি বুলি কয় তাৰ পিছতে হি দুলিয়াজনৰ কলনীতে থাকে আৰু তাৰ পিছতে আৰু দুজনমান ভাইটি আহিব এওঁৰ লগত একেলগে ডিউটি কৰে হেও আজি লগত একেলগে মানে লগ খাম আৰু গেট টুগেডাৰ পাৰ্টি নিচিনাই হ'বগে আৰু এয়া আমি ওলাইছো আৰু এইফালে আমাৰ দুলিয়াজান ক্লাবটো আৰু এয়া জান মানুহ কোচত বহি লৈছে তাৰ পিছতে আৰু এইফালে আছে নেহেৰু ফিল্ডখন আমাৰ ৰাতি পৰিৱেশটো বেলেগ ঠাণ্ডা হৈ যায় আৰু গৈ কিবা এটা ভাল লাগে আৰু বেছি হাই হুলস্থুল নহয় আৰু এইফালে আমাৰ এও খালি হাতে নাযাওঁ বুলি কিবা এটা দোকানলৈ ল'বলৈ গ'ল আৰু এয়া আনিলে আৰু কিবা কিবি তাৰ পিছতে বলক আমি গৈ থাকোঁ আগলৈ আৰু চাই থাকিব এয়া আৰু এয়া হৈছে আমাৰ এইফালে কলনীখিনি আৰু এই টাইপৰ কলনীখিনিৰ ফালে গৈছোঁ আৰু ভাইটিহঁতৰ অহা বেছিদিন মানে কেইমাহমানহে হৈছে কোৱাৰ্টাৰটো লোৱা চ' আজি আমি প্ৰথম আহিছোঁ আৰু এইফালে সিহঁতৰ লাইনটো এনেকৈ সোমাই যাব লাগে আহি পাই গ'লোহি সিহঁতৰ কোৱাৰ্টাৰটো এইটোৱে আৰু এয়া চেনেল খুলি সোমাই গ'লোঁ ভাইটিহঁতৰ ৰুমলৈ আৰু এইফালে আহি অলপ বহি ল'লোঁ গৰম আজি বহুত পৰিছে আৰু এইফালে চাহো আহিলে ভয় লাগে ৰবা দে গালি পালো আমাৰ ভণ্টিজনী দিছ ইজ ভাগ্যশ্ৰী কি চইকীয়া লাজ কৰিব নালাগে মই লাজ কৰিছোঁ মই লগ পালোঁ ভাল লাগিল আৰু এইফালে আছে আমাৰ অজন্তা আগতে ভিডিঅ'ত দেখিয়ে থাকে বাৰু তাৰপিছতে আমি এয়া পকৰি পাৰ্টি চলি আছে আৰু সেয়াই অজন্তাই কিবা এটা কৈ আমাক হহুৱাই আছিলে সেয়া আমি হাঁহি ৰস লৈ আছোঁ তাৰপিছতে এইফালে অজন্তাই অকলে কৰি থকা দেখি ময়ো পাকঘৰত সোমালোঁ আৰু তাইকে ক'লোঁ আৰু দিয়া কিবা লাগি দিওঁ বুলি আৰু তাৰপিছতে তাই ৰেডি কৰি থৈছিলে পোলাও বনাম বুলি তাৰপিছতে তাই ক'লে বনোৱা যদি বনাব পাৰা তাৰপিছতে ময়ো সেয়া আৰু পোলাওত অকণমান লাগি দিলোঁ আৰু কেনেকৈ বনালোঁ সেয়াই অলপ দেখুৱালোঁ আৰু এইফালে তেল গৰম হোৱাৰ পিছত মই এয়া কাজু দি দিলোঁ আৰু এয়া কাজুখিনি তেলত দিয়াৰ পিছত অলপ ৰঙচুৱা হোৱালৈকে অলপ এনেকৈ সিজাই থাকিব লাগিব সিজোৱাৰ পিছত এইখিনি ঠাণ্ডা হ'বলৈ আকৌ নমাই দিব লাগিব এতিয়া দি দিছোঁ চেনিখিনি কাজুখিনি নমাই লোৱাৰ পিছত কাজুখিনি অকণমান ৰঙচুৱা হ'ল মানে তেলখিনি বেছি গৰম হৈ কাজুখিনি নমাওঁতে মানে সেইখিনি অলপ ৰঙচুৱা হৈ গ'ল বেছিকৈ দেৰিব নাপালোঁ আৰু এতিয়া সেই চেনিখিনি মই দি লৈ কালাৰটো অলপ হেৰি কৰি লৈছোঁ ব্ৰাউন কৰি লৈছোঁ আৰু এতিয়া ইয়াতে দি দিছোঁ মই তেজপাত ইলাচি তাৰপিছতে আৰু এইফালে লংকেইটা দি দিলোঁ আৰু তাৰপিছতে এইখিনি দিয়াৰ পিছত আকৌ এই চাউলখিনিও দি দিলোঁ লগে লগে চাউলখিনি তিয়াই থোৱা হৈছিলে আধা ঘণ্টামান তাৰপিছতে গোটেই চাউলখিনি দিয়াৰ পিছত ভালকৈ আকৌ হেতাখনেৰে লৰাই থাকিব এয়া কালাৰটো দেখিছে ধুনীয়াকৈ ব্ৰাউন হৈ গৈছে এয়া এনেকৈ লাগিবলৈ তলত নিদিব ভালকৈ লৰাই থাকিব আৰু এতিয়া এই কাজু কেইডোখৰো দি দিম আৰু এয়া দি দিলোঁ তাৰপিছতে দিছোঁ মই এয়া আমুল ঘি অলপ দিছোঁ
এয়া ঘি অলপ দি দিলোঁ। তাৰপিছতে এনেকৈ ভালকৈ আকৌ লৰাই ল'ব। তাৰপিছতে এয়া অলপ নিমখ দি দিছোঁ। আগতে চেনি দিয়া হৈছিলে আৰু তাৰপিছতে অকণমান নিমখ দিলে খাবলৈ সোৱাদ হয়, অলপ নিমখীয়া টেষ্টটো আহে আৰু। তাৰপিছতে আকৌ এনেকৈ লৰাই ল'ব ধুনীয়াকৈ। তাৰপিছতে বেছিকৈ নিদিব পানী, চাউলতকৈ অকণমান কম দিব আৰু। তাৰপিছতে এয়া দীপাংকৰে বনোৱা ছাগলী মাংস বৰ ধুনীয়াকৈ বনাইছিলে। তাৰপিছতে এইফালে পোলাও, এইফালে ফ্ৰাই মাছ। তাৰপিছতে এই জান মানুহে নিজে খাবলৈ চেষ্টা কৰিছে, সি খাই আছে, মোক খুৱাবলৈ নিদিয়ে। আৰু এইফালে দাইল, তাৰপিছতে এইফালে পোলাও মই বনোৱা। তাৰপিছতে এইফালে ভাগ্যশ্ৰী আৰু অজন্তাৰ কি আলোচনা হৈছে আৰু মই এনেই অলপ ভিডিঅ' কৰি ৰাখিলোঁ। তাৰপিছতে আমি খাই লওঁ আৰু তিনিজনীয়ে, সেয়া অলপ ভিডিঅ' কৰি। এইফালে বইজ পাৰ্টিখিনিও খাবলৈ ল'লে আৰু এইফালে দেখুৱাই দিছোঁ, সকলোকে পৰিচয় কৰি দিছোঁ। এইফালে বাবু আৰু এইফালে হৈছে পাৰ্থ ভাইটি বুলিয়ে কৈছোঁ আৰু এওঁৰ লগত একেলগে ডিউটি কৰে। আৰু এইফালে আমাৰ মিষ্টাৰ বৰুৱা, আৰু তাক সকলোৱে কামোৰ দিছে, সি অকণমান লাজ কৰে যে সেইবাবে সকলোৱে কামোৰ দিছে। তাৰপিছতে এইফালে যাৰ ঘৰত আহিছোঁ আমি, দীপাংকৰ ভাইটি হাই কৰি দিছে। তাৰপিছতে এইফালে দীপাংকৰৰ ৱাইফ অজন্তা আৰু এইফালে ভাগ্যশ্ৰী চিনাকি কৰাইছিলোঁ বাৰু। আৰু এইফালে হৈছে লাথু, মানে চিত্ৰ, এনেই তাক লাথু বুলি মাতে আৰু খুব হেল্পফুল হয় ভাইটিকেইজন, নিজৰ ঘৰুৱা নিচিনা লাগে। আৰু এইফালে যাবলৈ ল'লোঁ, বাই বুলি ক'লোঁ আৰু এইফালে আমি আহি গ'লোঁ ঘৰলৈ বুলি। তাৰপিছতে আহি থাকোঁতে এইডোখৰ আমাৰ ফায়াৰ ব্ৰিগেডৰ ষ্টেচনটো আছে, সেয়ে আপোনালোকক অলপ দেখুৱালোঁ। ৰাতি বৰ ধুনীয়া লাগে দেখিবলৈ, নতুনকৈ আকৌ বনালে আমাৰ এইফালে। তাৰপিছতে আহি আমাৰ ঘৰৰ অভিমুখে পালোঁহি আৰু। যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই।